ওচৰত মহিয়া ৰগৰ দিয়া ৰগৰ আৰু বিশেষকে আপুনি ঢুলীয়া সকলকো দেখুৱাব আমাৰ বহুতখিনি এবাৰ লৰা এটো আমাৰ কাৰণে বহুত ভাল এটা লক্ষণ যে নমস্কাৰ মই অংকুৰে আপোনালোক সকলোকে স্বাগতম জনাইছোঁ এই মুহূৰ্তত মই উপস্থিত আছোঁ কলাক্ষেত্ৰৰ বাকৰি ঢোল পেপাৰ মাতে ৰজন জনাই আছে কলাক্ষেত্ৰৰ বাকৰি কিয়নো বাপুতি শাহুন ৰঙালী বিহুলৈ কেইটামান দিন বাকী আছে ৰাজ্যৰ প্ৰান্তে প্ৰান্তে বিহু নাচৰ কৰ্মশালা ঢোল বাদনৰ কৰ্মশালা দেখিবলৈ পোৱা গৈছে সমান্তৰালকৈ কলাক্ষেত্ৰৰ বাকৰিটো বিহু নাচ আৰু ঢোল বাদনৰ কৰ্মশালা অনুষ্ঠিত কৰা হৈছে 8 মাৰ্চৰ পৰা 18 মাৰ্চলৈকে এই কৰ্মশালা অনুষ্ঠিত কৰা হৈছে কণ কণ শিশুৰ পৰা বোৱাৰীসকললৈকে এই কৰ্মশালাত অংশগ্ৰহণ কৰা দেখিবলৈ পোৱা ঢোল বাদনতো বহু শিশুৱে অংশগ্ৰহণ কৰিছে পোনে পোনে আপোনালোকক বিহু নাচৰ মাজলৈ লৈ যাবলৈ বিচাৰিছোঁ নমস্কাৰ সকলোকে আহি থকা ৰঙালী বিহু অসমীয়া বাপতি খাহুন ৰঙালী বিহু লগ যাচিছোঁ
সৰু সৰু ল'ৰা আপোনালোকে দেখিছে ঢোলটো কেনেকৈ লয়, মেডেল কেনেকৈ লয়, ঢোলটো গাত কেনেকৈ পিন্ধি লয়, চুৰি এখন কেনেকৈ পিন্ধে, চাৰ্টটো কেনেকৈ পিন্ধে, গতিকে তেনেকুৱা কিছুমান সৰু সৰু কিছুমান প্ৰশিক্ষণ দিয়া হৈছে, মাজতে দুই এটা চেল চাপৰ দিয়া হৈছে। ঐ কিনো চত মহিয়া ৰগৰ দিয়া মাৰ্চৰ পৰা ইয়াতে কলাক্ষেত্ৰ বাতৰি বিহু নাচ আৰু ঢোল বাদনৰ কৰ্মশালা চলি আছে। আমাৰ 18 মাৰ্চত সোমবাৰে আমাৰ এই সামৰণি অনুষ্ঠান আছে। গতিকে মই আপোনালোকৰ জৰিয়তে সকলোকে অনুৰোধ জনাইছোঁ, আহক ৰংঘৰ বাতৰিলৈ, কলাক্ষেত্ৰৰ ৰংঘৰ বাতৰিলৈ আহক। আমি এই 10 দিনত কি শিকালোঁ আমাৰ এই মৰমৰ অকণমানি ছাত্ৰ ছাত্ৰীসকলে আৰু আমাৰ যথেষ্ট ডাঙৰ ডাঙৰ নাচনীও আছে, বোৱাৰীসকলকো দেখিছোঁ, নিশ্চয় আগ্ৰহ বহুত আছে, বহুত আগ্ৰহ। আৰু বিশেষকৈ আপুনি ঢুলীয়াসকলকো দেখুৱাব, আমাৰ বহুতখিনি এইবাৰ ল'ৰা, এইটো আমাৰ কাৰণে বহুত ভাল এটা লক্ষণ যে আমাৰ বহুত ল'ৰা এইবাৰ আগ্ৰহী হৈছে ঢোল শিকিবৰ কাৰণে। গতিকে এই সকলোখিনিয়ে কিনো শিকিলে, এই 10 দিনত আমিনো কি শিকাব পাৰিলোঁ, তেওঁলোকে সেয়া দেখুৱাব 18 মাৰ্চৰ দিনা। এতিয়াতো আচলতে কিমান হৈছেতো এতিয়া মই এই মুহূৰ্ততে ক'ব নোৱাৰিম, কিন্তু তথাপি 150ৰ ওপৰত আছে, প্ৰায় 200 ওচৰাচুৰি। আৰু তেওঁলোকে সেইদিনা আবেলি 4 বজাৰ পৰা তেওঁলোকে ইয়াতে কি কি নাচ শিকিলে, কিনো ঢোল বজাবলৈ শিকিলে তেওঁলোকে পৰিৱেশন কৰিলে। আপোনালোক আহক, আমি আহ্বান জনাইছোঁ, আহক আৰু আপোনালোকে তেওঁলোকক আশীৰ্বাদ দিয়ক। প্ৰিয় দৰ্শক, এইদৰেই কলাক্ষেত্ৰৰ বাকৰি ঢোলৰ মানুহ ৰজন জনাই আছে। এইদৰে কণ্প শিক্ষকসকলে ঢোল লৈছে, লগতে যুৱতীসকলকো নিযুক্ত কৰা হৈছে, সমান্তৰালকৈ এজন বোৱাৰীকো বিহু হৈছে। মুঠতে সকলোৰে মাজত আগ্ৰহ দেখিবলৈ পোৱা গৈছে বিহু প্ৰশিক্ষণ গ্ৰহণ কৰাত। আৰু এইদৰে কেইটামান দিন বাকী, সেই সময়তে ৰাজ্যৰ প্ৰান্তত দেখিবলৈ পোৱা গৈছে। আৰু এই মুহূৰ্তত কলাক্ষেত্ৰৰ বাকৰি।